নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি মই ভিডিঅ'টোৰ যোগেৰে আমাৰ পৃথিৱীখনৰ এটা থূলমূল আভাস তোমালোকক দিবলৈ বিচাৰিছোঁ। সকলোৱে ভিডিঅ'টো শেষলৈ চাবা। চোৱাচোন, এইখন আমাৰ পৃথিৱী। আমি যদি মহাকাশৰ পৰা আমাৰ পৃথিৱীখন চাওঁ, পৃথিৱীখন দেখিবলৈ এনেকুৱা। আমাৰ পৃথিৱীখনৰ বেছি অংশ পানীৰে আগুৰি আছে, আৰু এই নীলা অংশবিলাক পানী, সাগৰ, মহাসাগৰ। এই যে বগা অংশটো দেখিছানে, এই বগাবিলাক বৰফেৰে আগুৰি আছে। এইখন এণ্টাৰ্কটিকা মহাদেশ। এইবাৰ আমাৰ ভাৰতখন ক'ত আছে? ইয়াতে মৰুভূমি, এইবিলাক বগা বগা, এই মাটমতীয়া, এইবিলাক মৰুভূমি, এইবিলাক মাটি। এইখন আমাৰ ইণ্ডিয়া, আমাৰ ভাৰতবৰ্ষ। ভাৰতৰ তলতে এইখন আমাৰ ভাৰত মহাসাগৰ। ভাৰতৰ তলত আছে এয়া শ্ৰীলংকা। এতিয়া আমি ভাৰতৰ অসমলৈ যাম। আমাৰ অসমখন ক'ত আছে চোৱাচোন? অসমখন এইয়া আমাৰ অসম। অসমৰ ভিতৰত সোমাই যাম। এইখন আমাৰ অসম। এই যে এইটো দীঘলীয়া দেখিছানে, এইটো ব্ৰহ্মপুত্ৰ নদী। ব্ৰহ্মপুত্ৰ নদী ক'ৰ পৰা বৈ আহিছে চোৱাচোন? এইটো ব্ৰহ্মপুত্ৰ নদীটো বৈ আহিছে। এতিয়া আমি অসমৰ ক'ত থাকোঁ? গুৱাহাটীত থাকোঁ। গতিকে এইখন আমাৰ গুৱাহাটী। গুৱাহাটীৰ বৰাগাঁও অঞ্চলটো এতিয়া আমি বিচাৰি উলিয়াম। এইখন গুৱাহাটী বৰাগাঁও, এয়া বৰাগাঁও। বৰাগাঁৱৰ আমি যিহেতু বৰাগাঁও গাখীৰ চকত থাকোঁ, গতিকে গাখীৰ চকলৈ যাওঁ। এয়া ওপৰৰ পৰা যে দেখিছা, এইবিলাক মানুহৰ ঘৰ। ইয়াতে তোমাৰ মোৰ সকলোৰে ঘৰ আছে। আৰু এয়া গাখীৰ চক, বৰাগাঁও গাখীৰ চক। আৰু আমাৰ স্কুলখন বিচাৰি উলিয়াম। এইখন দেখিছানে ওপৰৰ পৰা, এই যে নীলা নীলা বিল্ডিংটো যে দেখিছা, এইখন আমাৰ স্কুল। ভাল লাগিছেনে সকলোৰে? দেখিছানে এইবিলাক ঘৰ? এইটো আমাৰ ৰাস্তা, এইখন স্কুল। নীলা নীলা বিল্ডিংটো যে দেখিছা, এইখন আমাৰ স্কুল। দেখিছানে এই ওপৰৰ পৰা এইবিলাক ঘৰ? এতিয়া চোৱাচোন, আমি যদি আকৌ মহাকাশলৈ উভতি যাওঁ, এইখন আমাৰ পৃথিৱী। ভাল লাগিছেনে তোমালোকৰ? সকলোৱে ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ।